নমস্কাৰ দৰ্শক, আপোনালোক সকলোকে মামুজ ক্ৰিয়েশ্যনলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ দেৱালী স্পেচিয়েল এটা ৱাল হেঙিঙৰ আইডিয়া লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আহকচোন তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। এই ৱাল হেঙিংটো বনাবৰ কাৰণে মই এখন ৰেক্টেংগুলাৰ শ্বেপৰ প্লাইবৰ্ড ব্যৱহাৰ কৰিছোঁ। প্লাইবৰ্ডখনত মই প্ৰথমতে পিংক কালাৰ লগাই লৈছোঁ। পেইণ্টটো মই এক্ৰিলিক পেইণ্ট ব্যৱহাৰ কৰিছোঁ। এক্ৰিলিক পেইণ্টটো ব্যৱহাৰ কৰিলে খুব সোনকালে শুকাই যায়। বেলেগ যদি আমি মেটেলিক পেইণ্ট ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে শুকাবলৈ বহুত দেৰি লাগে আৰু পিছৰ কামখিনি কৰিবলৈ বহুত সময় অপেক্ষা কৰিব লগা হয়। সেইটো কাৰণে আপোনালোকে পাৰিলে এক্ৰিলিক কালাৰে ব্যৱহাৰ কৰিব। ফাৰ্ষ্ট কোটটো মাৰি সম্পূৰ্ণ হোৱাৰ পিছত মই অলপ অপেক্ষা কৰিম। তাৰপিছত শুকাই যোৱাৰ পিছত মই আকৌ তাত ছেকেণ্ড কোট পেইণ্ট মাৰি ল'ম। ছেকেণ্ড কোট পেইণ্টখিনি ভালদৰে শুকোৱাৰ পিছত মই এতিয়া মোৰ পিছৰ কামখিনি আৰম্ভ কৰিম। তাৰ কাৰণে মই কি কৰিছোঁ, প্ৰথমতে মোৰ প্লাইবৰ্ডখনত এটা ওম লিখি লৈছোঁ। পেঞ্চিলৰ সহায়ত আগতে লিখি লৈছোঁ। তাৰপিছত মই ফেভিকল লগাই লৈছোঁ। ইয়াৰ পিছত মই মল্ডেড ক্লে ব্যৱহাৰ কৰি ইয়াত কিছুমান ডিজাইন বনাই যাম। মই ইয়াত ফেব্ৰিক্ৰিলৰ মল্ডেড ক্লে ব্যৱহাৰ কৰিছোঁ। এইটো কেনেকৈ বনাব লাগে মই ইয়াত দেখুওৱা নাই, কিন্তু মই আপোনালোকক কৈ দিছোঁ যে ইয়াৰ ভিতৰত দুটা পেকেট থাকে আৰু এই পেকেট দুটা সম পৰিমাণত লৈ খুব ভালদৰে মিহলাব লাগে। তাৰপিছত এনেকৈ দীঘল দীঘলকৈ কিছুমান ৰছীৰ নিচিনাকৈ বনাই পেলাই আপোনালোকে এনেকৈ ব্যৱহাৰ কৰিব পাৰিব। প্লাইবৰ্ডখনৰ মাজৰ অংশত মই পেঞ্চিলৰ সহায়ত ৱেলকাম লিখি লৈছোঁ। তাৰপিছত ইয়াতো মই মল্ডেড ক্লে ব্যৱহাৰ কৰি এই আখৰখিনি জিলিকাবৰ কাৰণে লগাই ল'ম। তাৰ কাৰণে মই প্ৰথমতে ফেভিকল লগাই লৈছোঁ। তাৰপিছত মই আপোনালোকে ভিডিঅ'ত দেখাৰ দৰে মল্ডেড ক্লেবোৰ ফেভিকলৰ ওপৰত লগাই দিছোঁ ৱেলকামটো লিখিবৰ কাৰণে। প্লাইবৰ্ডখনৰ কিনাৰ অংশত মই একেদৰেই ফেভিকলৰ সহায়ত মল্ডেড ক্লে ব্যৱহাৰ কৰি এটা বৰ্ডাৰ বনাই ল'ম। কিনাৰ অংশত লগোৱা মল্ডেড ক্লেখিনিৰ ওপৰত এতিয়া মই এখন চুৰি কটাৰী ব্যৱহাৰ কৰি এটা ডিজাইন এটা বনাই দিছোঁ। ওপৰ অংশখিনি মোৰ বহুত খালী খালী লাগি আছিল, সেইটো কাৰণে মই ইয়াতো আকৌ এটা মল্ডেড ক্লেৰ সহায়ত এটা ডিজাইন এটা বনাই দিছোঁ। তলৰ অংশৰ দুটা কিনাৰতো মল্ডেড ক্লেৰ সহায়ত মই দুটা ডিজাইন বনাই দিছোঁ। মল্ডেড ক্লেখিনি ভালদৰে শুকাই যোৱাৰ পিছত মই এতিয়া ৰং কৰিম। প্ৰথমতে মই ওমটো ৰং কৰিব লৈছোঁ। ইয়াৰ কাৰণে মই গোল্ডেন ৰং ব্যৱহাৰ কৰিছোঁ, সোণালী ৰং।
এইটো কৰোঁতে মোৰ এটা ভুল হ'ল প্ৰথমতে আচলতে মই এটা বগা ৰং কৰি ল'ব লাগিছিলে তাৰপিছত গোল্ডেন কালাৰটো কৰা হ'লে ভালকৈ জিলিকি উঠিলহেঁতেন সেইটো মই নকৰিলোঁ সেইটো কাৰণে মই ইয়াত এতিয়া 2-3 বাৰ কালাৰ কৰিব লগা হৈছে বাকি মোল্ডেড ক্লেখিনিৰ ওপৰত সেইটো কাৰণে মই প্ৰথমতে বগা ৰং মাৰি ল'ম তাৰপিছতে মই বেলেগ কালাৰ ব্যৱহাৰ কৰিম বগা ৰংখিনি ভালদৰে শুকাই যোৱাৰ পিছত মই এতিয়া পুনৰ গোল্ডেন কালাৰ ব্যৱহাৰ কৰি পেলাই আকৌ ৰং কৰি দিছোঁ মাজৰ যিখিনি অংশত মই ওয়েলকাম লিখিছিলোঁ সেই আখৰকেইটা মই গোল্ডেন কালাৰৰ সলনি ব্লেক কালাৰ ব্যৱহাৰ কৰি ৰং কৰি দিছোঁ তিনিওটা কিনাৰতে মই ফেভিকলৰ সহায়ত ট্ৰায়াঙ্গুলাৰ শেপৰ বা তিনিকোণীয়া মিৰৰ আঠা লগাই দি দিছোঁ তলৰ দুইটা কোণাতে মই ৰাউণ্ড শেপৰ দুখন মিৰৰ লগাই দিছোঁ মিৰৰখিনিৰ ওপৰত মই গোল্ডেন কালাৰৰ 3D আউটলাইনৰ সহায়ত লাইন টানি দিছোঁ আৰু লাইনটোৰ ওপৰত মই ইয়াৰ পিছত কিছুমান ডট ডট দি দিম ওয়েলকাম লিখা আখৰটো দুটা সাইডত খালি খালি লাগি আছিলে হেতু কাৰণে মই তাত মিৰৰ ব্যৱহাৰ কৰি দুটা ফুল বনাই দিছোঁ ওপৰৰ অংশটো মই 3D আউটলাইনৰ সহায়ত কিছুমান ডট ডট বনাই দিছোঁ দেখিবলৈ অলপ ধুনীয়া লাগিবৰ কাৰণে মোৰ ৱাল হেঙিংটো সম্পূৰ্ণ হৈ গ'ল এইটো হৈছে ইয়াৰ ফাইনেল ৰূপ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদিহে ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব পুনৰ নমস্কাৰ জনাই সামৰিছোঁ আজিলৈ